গোলাঘাট জিলার ধনশিৰি মহকুমার সরুপথারপর চুঙাজান হয়ে বোকাজান কার্বি আংলং অভিমুখী পথটোর অবস্থা অতি শোচনীয় হয়ে পড়াত পথটো যাতায়াতের অনুপযোগী হয়ে পড়ছে। ফলত এই পথে যাতায়াত করা লোকসল বহু সরুবর দুর্ঘটনাত পতিত হওয়া পরিলক্ষিত হয়েছে। যিটো সময়ত রাজ্যর চৌদিশে ব্যাপক উন্নয়ন আর পরিবর্তন হওয়া বলে রাজ্য সরকারে ঢাক ঢোল বজাই আছে, সেই সময়ত বাট পথৰ দুরবস্থায় দুর্ভোগ ভোগাইছে চুঙাজানবাসী। বিধ্বস্ত হয়ে পড়া পথ যাত পুখুরী সদ্যপর সৃষ্টি হোক, যান বাহনের চলাচলের ক্ষেত্রতো পদে পদে বিপদের আশঙ্কা দেখা গেছে। যাতায়াতের উপযোগী করে তুলিবলৈ অসম সরকারের গড়কাপ্তানি বিভাগক দাবি জানাইছে রাইজে। বিদ্যুৎ বিকাশ বৰাৰ রিপোর্ট, এনি লাইভ টুডে, চুঙাজান। অসম নাগালেণ্ড সীমান্তৰ গোলাঘাট জিলা আৰু কাৰ্বি আংলং জিলাৰ সংযোগী এই পথছোৱা সৰুপথাৰ চুঙাজান হৈ যিটো এই পথছোৱা যেনেধৰণে বেয়া হৈ গৈছে, এই বেয়া পথছোৱা বাৰম্বাৰ বিভাগীয় কৰ্তৃপক্ষক আমি দাবী উত্থাপন কৰি আহিছোঁ যে এই পথছোৱা মেৰামতি কৰিব লাগে। 4 বছৰ আগতে এই ৰাস্তাটো মেৰামতি নিৰ্মাণ হৈছিল, কিন্তু তাৰ পৰৱৰ্তী পৰ্যায়ত কোনো কাৰণত তেখেতসকলে এইটো চোৱা চিতাৰ কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই। ঠিকাদাৰ পক্ষও পিছত নাহিলেই। ঠিক তেনেকৈ PWD বিভাগৰ কোনো বিষয়াই আমাৰ এই পথছোৱাত তেখেতসকলে নিৰীক্ষণ কৰা নাই। এই পথছোৱা চোৱা চিতাৰ দায়িত্বত যিজন ব্যক্তি আছে, কৰ্মচাৰী আছে, তেখেতে অফিচত বহিয়েই বা ঘৰত সোমাই তেখেতে দৰমহা লৈ আছে, কিন্তু কোনো কাৰণত ইয়াৰ এই পথছোৱা চোৱা চিতাৰ ব্যৱস্থা কৰা নাই, ছাইড বামৰ কথা চিন্তা কৰা নাই। ইয়াত বিভিন্ন গাঁত হৈ গৈছে, এই গাঁতৰ পানীসমূহ কাটি দিয়াৰ কাৰণেও ব্যৱস্থা গ্ৰহণ কৰা নাই। তেখেতে ঘৰত বহি বহি দৰমহা লৈ আছে, সেইকাৰণে তেখেতৰ ওপৰত বিহিত ব্যৱস্থা ল'ব লাগে। আৰু PWD বিভাগে যে অকমান্যতাৰ কাম কৰিছে এইটো প্ৰমাণ হৈছে। আজি গাড়ী ফচি গৈছে, পাল্টি খোৱাৰ মানে উপক্ৰম হৈছে, তাৰ উপৰিও ছাত্ৰ ছাত্ৰী অহা যোৱা কৰি আছে, সেই ছাত্ৰ ছাত্ৰী গাতে গাড়ীখন পৰাৰ এটা পৰিৱেশৰ সৃষ্টি হৈছিলে। সেইকাৰণে আমি অসম চৰকাৰক আমি দাবী উত্থাপন কৰিছোঁ, বিভাগীয় কৰ্তৃপক্ষক আমি দাবী উত্থাপন কৰিছোঁ, আপোনালোকে চকীত বহি নাথাকিব, অন্ততঃ এই পথসমূহ আপোনালোকে চোৱা চিতা কৰক। মহকুমাৰ বিষয়া আছে, PWD মহকুমাৰ বিষয়া আছে, আপুনি কিয় বহি আছে চকীত? এচকী হৈ বহি নাথাকিব, অন্ততঃ ৰাইজৰ সুবিধাৰ্থে, অন্ততঃ আপোনালোকৰ যিটো এলেকালৈকে আপোনাৰ দায়িত্বত আছে, অন্ততঃ চোৱা চিতা কৰক। অন্যথা আপোনাৰ চকীৰ পৰা উঠিবলৈ আপোনাৰ বেছিদিন নাই। আমি কিন্তু আন্দোলন কৰিবলৈ আমি বাধ্য হ'ম, কম সময়ৰ ভিতৰতে আমি আন্দোলনৰ ঘোষণা কৰিম। মহকুমা প্ৰশাসনে ইয়াৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে, মহকুমা প্ৰশাসনে নীৰৱ ভূমিকা পালন কৰিছে, PWDয়ে মানে অকমান্যতাৰ কাম কৰিছে। আপোনালোকে চৰকাৰৰ ধন দৰমহা যিধৰণে পাইছে সেইটো নাভাবিব, আপোনালোকে কোনোবা কোম্পানীৰ পৰা আহিছে, ইয়াত জনসাধাৰণৰ টকাই আপোনালোকে দৰমহা পাই আছে। সেইকাৰণে জনসাধাৰণৰ সুবিধাৰ কাৰণে আপোনালোকে ব্যৱস্থা গ্ৰহণ কৰক, অন্যথা কিন্তু আপোনালোকে সুখেৰে থাকিবলৈ নাপাব। অসম চৰকাৰ পৰিৱৰ্তন, আমি অসম চৰকাৰ BJP নেতৃত্বাধীন চৰকাৰখনে আন্দোলনক যিধৰণে ভেঙুচালি কৰিছে, আপোনালোকক আমি প্ৰত্যাহ্বান জনাইছোঁ। আন্দোলন আমি নকৰোঁ, ছাত্ৰ সন্থাই আন্দোলন নকৰে, ৰাইজে আন্দোলন নকৰে, কিন্তু আপোনালোকে আন্দোলন নকৰাকৈ ব্যৱস্থা গ্ৰহণ কৰক। আপোনালোকে পথ মেৰামতি কৰক, বিভিন্ন সমস্যা যিবিলাক অসমৰ জ্বলন্ত সমস্যা, তাৰ সমস্যা সেই সমস্যা সমাধান কৰাৰ কাৰণে আপোনালোকে ব্যৱস্থা গ্ৰহণ কৰক। আপোনালোকে জ্বলন্ত সমস্যা কি সমাধান কৰিব, কি আন্দোলনক ভেঙুচালি কৰিব? আপোনালোকে সামান্য পথ চোৱাই আপোনালোকে মেৰামতি কৰিব নোৱাৰে। আপোনালোকৰ লিখীয়া BJP নেতৃত্বাধীনৰ চৰকাৰখনে যিধৰণৰ ভেঙুচালি কৰিছে, গণতন্ত্ৰৰ বাক ৰুদ্ধ কৰিবৰ কাৰণে ব্যৱস্থা কৰিছে, তাক আমি ধিক্কাৰ জনাইছোঁ। আৰু আপোনালোকে আমি আন্দোলন নকৰোঁ, আন্দোলন নকৰাকৈ আপোনালোকে আমাৰ জনসাধাৰণ